নমস্কাৰ বন্ধুসকল, মই মৃণাল ৰাভা। আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আমি এটা সৰুকৈ গ্ৰীণ হাউচ এটা তৈয়াৰ কৰিম। চ' ষ্টেপ বাই ষ্টেপ কেনেকৈ কৰিম সেইটো দেখুৱাই যাম। আৰু গ্ৰীণ হাউচ আমি কিয় লগাওঁ আছে একচুৱেলি, এতিয়া বহুত আমাৰ বৰষুণৰ ছিজন চলি আছে, প্লাছ ৰ'দটো বহুত বেছি হৈ আছে। চ' গ্ৰীণ হাউচ কি হয়, আমি বৰষুণৰ পৰা প্ৰটেকশ্যন পাম, প্লাছ আমাৰ যোনটো বহুত বেছি ৰ'দটো পৰি আছে, আমি অলপমান ছায়াটোও আমি পাই যাম। চ' গ্ৰীণ হাউচ আমি যদি বনাওঁ, আমি অল ছিজনত আমি তাৰ মাজৰ ভিতৰত, আমি গ্ৰীণ হাউচৰ ভিতৰত আমি পুলি প্ৰস্তুত কৰিব পাৰিম আৰু বহুত ধৰণৰ কাম কৰিব পাৰিম। চ' ষ্টেপ বাই ষ্টেপ মই দেখুৱাই যাম, আহক চাওঁ। চ' পোনপ্ৰথমে আমি এনেকুৱা বাঁহৰ খুঁটি বনাই, বাঁহৰ ফ্ৰেম বনাই ল'ব লাগিব। এটা আছাম টাইপ ঘৰ আপোনালোকে জানে, এনেকুৱা আমি এটা বাঁহৰ ফ্ৰেম বনাই ল'ব লাগিব। আমাৰ আপুনি বিচৰা চাইজ হিচাপে, আপুনি যিমানটো আপোনাক লাগে ঘৰটোৰ চাইজ, সেই হিচাপত আপুনি এনেকুৱা বাঁহৰ ফ্ৰেম বনালে, ছাইডত এটা খুঁটি, মাজত এটা খুঁটি আৰু এটা ছাইডত খুঁটি, আৰু মাজত এনেকুৱা ফ্ৰেম বনাই ল'লে, আমাৰ মাজৰ হাইটটো আছে 10 ফিট আৰু ছাইডৰ হাইটটো আছে, বাঁহৰ এই ফ্ৰেমটোৰ হাইট আছে আমাৰ 8 ফিট। ইয়াৰ পিছত আমি কি কৰিম, আপোনালোকে দেখিছে এইটো এটা প্লাষ্টিক, এইটোক আমি UV ফিল্ম বুলিও কওঁ, যোনটো আমি সূৰ্যৰ পোহৰৰ পৰা আল্ট্ৰা ভায়লেট ৰে যোনটো সূৰ্যৰ পোহৰৰ পৰা আহে সেইটো ইয়াৰ পৰা প্ৰটেক্ট কৰা হয়। চ' বহুত বেছি আল্ট্ৰা ভায়লেট ৰেটো আমাৰ যিকোনো শস্যৰ কাৰণে ভাল নহয়। চ' আমি প্ৰথমতে UV ফিল্মটো আমি ইয়াতে পাৰি লৈছোঁ ওপৰত বাঁহৰ ফ্ৰেমৰ ওপৰত। নেক্সট ষ্টেপটো আমি কি কৰিম, এনেকুৱা গ্ৰীণ 50% এনেকুৱা শ্বেড নেট পায় গ্ৰীণ কালাৰৰ, চ' তাৰ ওপৰত আমি শ্বেড নেটটো আমি এতিয়া ইনষ্টল কৰি আছোঁ। চ' গোটেই ফিনিচিংটো মই দেখুৱাম, অৱশেষত যোনটো আমাৰ ফিনিচিংটো আহে সেইটো কেনেকৈ কৰিম আপোনালোকক দেখুৱাই গৈ আছোঁ। চ' আপোনালোকে দেখিছে আমি বাঁহৰ ফ্ৰেমত আমাৰ শ্বেড নেটটো ভালকৈ চিলাই কৰি লৈছোঁ আৰু চেষ্টা কৰিছোঁ যাতে একো ফুটা থাকিব নোৱাৰে, য'ৰ পৰা ইনচেক্ট সোমাব নোৱাৰে, কোনো পোক পৰুৱা সোমাব নোৱাৰে, কাৰণ পোক পৰুৱা সোমালে আমাৰ গছৰ পুলি বা বেমাৰ আজাৰ বেছি হ'ব পাৰে। চ' এতিয়া মই জনাব খুজিছোঁ আপোনালোকক, আমি গ্ৰীণ হাউচ বনোৱাৰ বেনিফিট কি কি আছে। গ্ৰীণ হাউচ বনোৱাৰ বেনিফিট হ'ল, প্ৰথম কথা আপোনালোকে দেখিছে যোনটো প্লাষ্টিক পাৰি লৈছোঁ, প্ৰথম কথা প্লাষ্টিক পৰাৰ পিছত আমি বৰষুণৰ পৰা প্ৰটেকশ্যন পালোঁ, বৰষুণ নপৰিল আমাৰ ঠাইডোখৰত। আৰু নেক্সট, এইটো যেতিয়া যিহেতু UV ফিল্ম হয়, আল্ট্ৰা ভায়লেট ৰে, আল্ট্ৰা ভায়লেট ৰে সূৰ্যৰ পৰা যোনটো আমি আল্ট্ৰা ভায়লেট ৰে পাওঁ, সেইটো আমাৰ গছ গছনিৰ কাৰণে বা স্বাস্থ্যৰ কাৰণে, যি আমাৰ মানুহৰ স্বাস্থ্যৰ কাৰণেও ইমান ভাল নহয়। চ' সেইটোৰ পৰা প্ৰটেকশ্যন পালোঁ। ছেকেণ্ড, যিহেতু ছানলাইটো আমাক দৰকাৰ গছ গছনিৰ কাৰণে, যিহেতু সূৰ্যৰ ৰশ্মিৰ পৰা গছ গছনিয়ে খাদ্য প্ৰস্তুত কৰে, চ' আমাৰ সূৰ্যৰ পোহৰটোও লাগিল। চ' আমি 50% শ্বেড নেট ইউজ কৰিলোঁ, প্লাছ 50% শ্বেড নেট ইউজ কৰাৰ লগে লগে আমি 50% ছাঁ পালোঁ আমাক, গতিকে 50% ছায়াও দৰকাৰ। আমি গছ যেতিয়া আমি পুলি প্ৰস্তুত কৰিম, অত্যন্ত ৰ'দ বেছি হ'লেও আমাৰ গছ গছনি ডেমেজ হ'ব পাৰে, চ' আমি শ্বেড নেটটো সেইকাৰণে ইউজ কৰিলোঁ। চ' বেনিফিট বহুত আছে, শ্বেড নেট লগোৱাৰ লগে লগে আমি যেতিয়া ছিল কৰি দিলোঁ, আমাৰ ইনচেক্ট পোক পৰুৱা একো আমাৰ এৰিয়াত সোমাব নোৱাৰা হৈ গ'ল, যাৰ ফলত আমাৰ বেমাৰ আজাৰ, গছ গছনিত বেমাৰ আজাৰ বহুত কম হয়, বৰষুণৰ পৰা প্ৰটেকশ্যন পালোঁ, প্লাছ আপোনাৰ অল ছিজনত আপুনি ইয়াত পুলি প্ৰস্তুত কৰিব পাৰিব, যিকোনো খেতি কৰিব পাৰিব। ঠাণ্ডা ছিজনতো কিছু ৱাৰ্ম থাকিব জেগাডোখৰ, কাৰণ আমাৰ চিল থাকিব গোটেইখিনি, চ' বতাহ চলাচল হ'ব, যদিও আমাৰ 50% বতাহ চলাচল হ'ব, কাৰণ শ্বেড নেটত আমাৰ কিছুমান হোল আছে যাৰ পৰা বতাহ এয়াৰ পাছিংটো ধুনীয়াকৈ হৈ থাকিব, গোটেইখিনি বস্তুৱে আছে পজিটিভ। চ' গ্ৰীণ হাউচটো সেইকাৰণে বনোৱা হয় যাতে আমি যিকোনো বতৰত ইয়াতে খেতি কৰিব পাৰোঁ, পুলি প্ৰস্তুত কৰিব পাৰোঁ, গোটেইখিনিয়ে দৰকাৰ। চ' এতিয়া আমি
ফুল আমার যেতিয়া গুটেইখিনি কমপ্লিট হব আমার গ্রিন হাউসটো মই আপোনালোকক দেখুৱাই যাম সো দেখিছে আপোনালোকে আজি আমি আমার হৰু হৰা গ্রিন হাউসটো কমপ্লিট কৰিছো খুব কম খৰজত কৰা হৈছে বাহৰ ফ্ৰেম লগা আমি বনালো দেখিছে আপোনালোকে সো বা আমার বাড়িত এভেলেবল আছে গটিকে আমি বাহেদি বনাইছো আমি যদি কমপ্লিট হাইটেক গ্রিন হাউস বনাব যাম তেতিয়া বহুত বেছি খৰচ হৈ যায় সো আমি নিজে সলা কৰি ইয়াতে যাতে আপুনি আমি যিকোনো সময়তে পুলি প্রস্তুত কৰিব পাৰো আমি বৰষুণৰ পৰা প্ৰটেকচন পালো প্লাস অতিমাত্র ৰদৰ পোহৰৰ পৰা আমি ৰদৰ যোনটো তাপ হয় তাৰ পৰা নিয়ন্ত্ৰণ পালো শেড হাউস বনালো গটিকে আজি আমার এটু সম্পূর্ণ হয়েছে আর আমি এটু লাস্টত এটু সিল করে দিম যোনটো আমার এটু উলমাই থৈ দিছো এইখিনি পার্ট আমি সিল করে দিম তারপর ইয়াত আমি পুলি প্রস্তুত করিম সো আপনাদের এনেকে বনাব পাৰিব কম খরচত বাহ কাটি এনেকে ফ্রেম বনাই তার উপর ইউভি ফিল্ম লগাই শেড নেট লগাই এনেকে আপনাদের সৰু সৰা গ্রিন হাউস নিজের কারণে বনাব পাৰে সো মই আজি এইখিনিতে ভিডিওটো সামৰণি মাৰিছো ধন্যবাদ।